নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আমি আকৌ লৈ আহিছো সাপ্তাহিক ৰাশিফল 13 ফেব্ৰুৱাৰী 2023 ৰ পৰা 19 ফেব্ৰুৱাৰী 2023 লৈকে গতিকে আপোনালোকে নিজৰ জন্ম ৰাশিৰ ফালৰ পৰা এই ৰাশিফলসমূহ চাবলৈ চেষ্টা কৰিব হেতু কথা মই সদায় কওঁ আৰু যদি কিবা কাৰণত জন্ম ৰাশি নেজানে বা জনাৰ কোনো উপায় নাই তেনেকুৱা অৱস্থাতহে আপোনালোকে নিজৰ নাম ৰাশিৰ ফালৰ পৰা এই ৰাশিফলসমূহ চাব পাৰিব গতিকে মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে কি আছে আহকচোন চাওঁ মেঘ ৰাশিৰ লোকসকলৰ প্ৰথম দিনটো অত্যন্ত শুভ যিকোনো শুভ কাম বিশেষকৈ বৈবাহিক ক্ষেত্ৰত কিবা মীমাংসা হওক কিবা সন্ধি হওক তেনেকুৱা ধৰণৰ সকলোবোৰ শুভ কাম ব্যৱসায়িক ক্ষেত্ৰত কিবা লেনদেন কৰা হওক সকলো ধৰণৰ কামৰ বাবে মেঘ ৰাশিৰ লোকসকলৰ কাৰণে প্ৰথমটো দিন অত্যন্ত শুভ দেখা গৈছে তাৰ পিছত 14 তাৰিখৰ দিনটো বহু শুভ নহয় হেতু যাত্ৰাৰ কাৰণে আৰু নিবেশ আদিৰ কাৰণে বহুত বেছি অশুভ বিশেষকৈ যাত্ৰা আৰু নিবেশৰ কাৰণে তাৰোপৰি কিবা বিবাদ কৰা কিবা মীমাংসা কৰা বা যিকোনো কথা বিশদভাৱে আলোচনা কৰা তেনেকুৱা ধৰণৰ কামবিলাকৰ পৰা বিৰত থাকিব পৰাপক্ষত কথা কমকে ক'ব আৰু যিকোনো মানুহৰ লগত যিকোনো কথা ডিসকাশন নকৰাটো ভাল হ'ব আৰু যদি কিবা মহত্বপূৰ্ণ ডিসকাশন আছে কিবা যদি মহত্বপূৰ্ণ কাম আছে আপোনালোকে এভয়েড কৰিব ঘৰৰ 1 কিলোমিটাৰ বা ঘৰৰ আশেপাশে আপোনালোকে থাকিবলৈ চেষ্টা কৰিব দূৰ জাৰ্নি একেবাৰে নকৰিব পৰাপক্ষত 2-3 কিলোমিটাৰ আঁতৰতো নাযাব মাথাৰ বিষ চিন্তা ক্লেশ আদি দেখা গৈছে গতিকে মানসিক চিন্তা বনি থাকিব গতিকে অলপ সাৱধান হ'ব 15 আৰু 16 তাৰিখৰ দিনকেইটা অত্যন্ত শুভ যিকোনো শুভ কাম আপোনালোকে কৰিব পাৰিব ব্যৱসায়িক ক্ষেত্ৰত হওক উচ্চ শিক্ষাৰ ক্ষেত্ৰত হওক বা প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত হওক প্ৰেমৰ প্ৰস্তাৱ হওক বা বৈবাহিক ক্ষেত্ৰত কৰবাত ভ্ৰমণলৈ যোৱা হওক বা যিকোনো শুভ কাম যিকোনো লেনদেন যিকোনো একাউণ্ট ওপেন কৰা আদি যিকোনো ধৰণৰ কামৰ বাবে অত্যন্ত শুভ 15-16 তাৰিখে আপোনালোকে সকলোবোৰ কাম কৰিব পাৰিব 17 আৰু 18 তাৰিখে কাৰ্যক্ষেত্ৰত হাল সলনি নকৰিব কাৰ্যক্ষেত্ৰত ডাঙৰ নিবেশ আদি নকৰিব সন্ধি আদি নকৰিব নতুন মানুহৰ লগত মিটিং মাটাং এবিলাক বস্তু আপোনালোকে এভয়েড কৰি চলিব তেতিয়া আপোনালোকৰ বাবে শুভ হ'ব 19 তাৰিখৰ দিনটো আকৌ শুভ প্ৰেম সম্পৰ্কৰ ফালৰ পৰা হওক বৈবাহিক ক্ষেত্ৰত হওক সন্তানৰ ক্ষেত্ৰত হওক শিক্ষাৰ ক্ষেত্ৰত হওক ব্যৱসায়িক লেনদেনৰ ক্ষেত্ৰত হওক সকলো ক্ষেত্ৰত আপোনালোকৰ শুভ দেখা গৈছে একাউণ্ট ওপেন কৰা বা কৰবাত যাত্ৰাত যোৱা যিকোনো কাম তেনেকুৱা ইম্পৰ্টেন্ট কৰা যিটো নেকি বৰ্তমান সময়ত আপোনাৰ কাৰণে বহুত দৰকাৰী অত্যন্ত শুভ দেখা গৈছে বৃষ ৰাশিৰ লোকসকলৰ কাৰণে আহকচোন চাও কি আছে বৃষ ৰাশিৰ প্ৰথম দিনটো মধ্যম দেখা গৈছে প্ৰতিস্পৰ্ধাৰ কাৰণে কম্পিটিশনৰ কাৰণে তেনেকুৱা ধৰণৰ কামবিলাকৰ কাৰণে খেলুৱৈসকলৰ কাৰণে বিদ্যাৰ্থীসকলৰ কাৰণে অত্যন্ত শুভ দেখা গৈছে 14 তাৰিখৰ দিনটো যিসকলে ব্যৱসায়িক লেনদেনত জড়িত হৈ আছে যিসকলে সন্ধি কৰিবলৈ বিচাৰে বা যিসকলে মীমাংসা কৰিব বিচাৰে বৈবাহিক ক্ষেত্ৰত তেনেকুৱা সকলোবোৰ কামৰ বাবে বা যিকোনো পইচাৰ লেনদেনৰ কাৰণে নতুন কিবা ব্যৱসায়ৰ কাৰণে প্ল্যান বনোৱা কিবা চিন্তা চৰ্চা কিবা ডিসকাশন কৰা মিটিং কৰা তেনেকুৱা ধৰণৰ সকলোবোৰ কাম ফুৰিবলৈ যোৱা আদি কামৰ বাবে অত্যন্ত শুভ দেখা গৈছে 15 আৰু 16 তাৰিখৰ দিনকেইটা অত্যন্ত অশুভ ঘৰৰ আশেপাশে থাকিব ঘৰৰ নিলগতে থাকিব মানসিক চিন্তা ক্লেশ লগতে নিবেশ আদিৰ পৰা আপোনালোকে এভয়েড কৰি চলিব নিবেশ নকৰিব যাত্ৰা একেবাৰে অশুভ নকৰিব যিমান দৰকাৰী যাত্ৰা হলেও 15 আৰু 16 তাৰিখে বৃষ ৰাশিৰ লোকসকলৰ বাবে যাত্ৰা আৰু নিবেশ নিষেধ পৰাপক্ষত কমকে কথা ক'ব যাত্ৰা আৰু নিবেশৰ ক্ষেত্ৰত মই বেছিকৈ জোৰ দিওঁ কাৰণ তাত বেছি সংখ্যক ক্ষতি হোৱাৰ সম্ভাৱনা থাকে বাকি মীমাংসা বিলাক যিবিলাক বহুত ক্ৰিটিকেল হৈ থাকে তেনেকুৱাত নুসুমাব কমকে কথা ক'ব আপোনালোকৰ শুভ হ'ব 17 আৰু 18 তাৰিখৰ দিনকেইটাত যিকোনো শুভ কাম যিকোনো প্ল্যান বনোৱা বিদ্যাৰ্থীৰ ক্ষেত্ৰত হওক প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত হওক ব্যৱসায়িক ক্ষেত্ৰত হওক সকলো ফালৰ পৰা আপোনালোকৰ শুভ যিকোনো শুভ কাম আপোনালোকে কৰিব পাৰিব 19 তাৰিখৰ দিনটোত অকমান কাৰ্যক্ষেত্ৰত সাৱধান হ'ব বাকি যেনেকে চলি আছে তেনেকে চলিবলৈ দিব কাৰ্যক্ষেত্ৰত নতুন হাল সলনি কৰা মিটিং কৰা সন্ধি কৰা তেনেকুৱা ধৰণৰ কোনোবোৰ কাম আপোনালোকে নকৰাটো আপোনালোকৰ বাবে শুভ হ'ব মিথুন ৰাশিৰ লোকসকলৰ কাৰণে আহকচোন চাও কি আছে মিথুন ৰাশিৰ প্ৰথম দিনটো অত্যন্ত উত্তম বিশেষকৈ যিসকলে প্ৰাথমিক শিক্ষা লাভ কৰি আছে বা যিসকলে প্ৰেমৰ কাৰণে প্ৰয়াসৰত হৈ আছে বা যিসকলে নিজৰ জ্ঞানৰ দ্বাৰা বা নিজৰ যিকোনো বিদ্যাৰ দ্বাৰা কিবা এটা ব্যৱসায় কৰিবলৈ গৈ আছে তেনেকুৱা সকলোবোৰ লোকৰ কাৰণে অত্যন্ত শুভ দেখা গৈছে বাকি
14 তাৰিখে মধ্যম দেখা গৈছে, কিন্তু কম্পিটিশ্যনৰ লগত জড়িত হৈ থকা লোকসকলৰ বাবে, খেলুৱৈৰ বাবে আৰু বিদ্যাৰ্থীৰ বাবে ষষ্ঠ স্থানত যিহেতু 14 তাৰিখে থাকিব চন্দ্ৰমা, সেইটো শুভ বুলিয়ে কোৱা যাব। 15 আৰু 16 তাৰিখে যিকোনো আপোনালোকে লেনদেন কৰিব পাৰিব, যিকোনো শুভ কাম আপোনালোকে কৰিব পাৰিব, যিকোনো সন্ধি ব্যৱসায়িক লেনদেন, বৈবাহিক ক্ষেত্ৰত মীমাংসা আদি কৰাৰ বাবে, একেলগে ভ্ৰমণত যোৱাৰ বাবে অত্যন্ত শুভ দিন দেখা গৈছে। 17 আৰু 18 তাৰিখে একদমেই যাত্ৰা আপোনালোকে এভইড কৰি চলিব, নিবেশ আদি নকৰিব, পৰাপক্ষত 100 ৰুপিজো নিবেশ নকৰাটো ভাল হ'ব। আৰু মানসিক চিন্তা টেনচন আদি বনি আছে, ঘপককৈ যিকোনো কথা ডিছকাছ কৰা, বিবাদ উৎপন্ন কৰা, এইবিলাক কৰিলে আপোনালোকৰ ক্ষতি সাধন হ'ব পাৰে। 19 তাৰিখৰ দিনটোত যিকোনো শুভ কাম আপোনালোকে কৰিব পাৰিব, যিকোনো লেনদেন ব্যৱসায়িক ক্ষেত্ৰত, উচ্চ শিক্ষাৰ ক্ষেত্ৰত যিকোনো শুভ কাম আপোনালোকে যিকোনো ধৰণৰ যেনেকুৱা কাৰণতে নহওক, যিকোনো বস্তুৰ লগত জড়িত হৈ থকা শুভ কাম, নিজৰ কিবা শুভ আৰম্ভণি হওক, একাউণ্ট হওক, পইচাৰ লেনদেন হওক, শিক্ষা হওক, প্ৰেম হওক, সকলো ক্ষেত্ৰত শুভ দেখা গৈছে। কৰ্কট ৰাশিৰ লোকসকলৰ কাৰণে আহকচোন চাওঁ কি আছে। কৰ্কট ৰাশিৰ লোকসকলৰ কাৰণে প্ৰথম দিনটো অশুভ। প্ৰথম দিনটোত আপোনালোকে নিবেশ আদি কৰা, মাতৃৰ লগত আপোনালোকে কিবা মীমাংসা কৰা বা পৰিয়ালতে কিবা ডিছকাশ্যন কৰা, এইবিলাকৰ পৰা অকণমান বিৰত থাকিব আৰু যাত্ৰা আদি আপোনালোকে নকৰিব। আৰু শুভ আৰম্ভণি নিজৰ বিশেষ ধৰণৰ নিজৰ ডেভেলপমেণ্টৰ কাৰণে কৰা বা নিজৰ বিকাশৰ কাৰণে কৰা বা নিজৰ জীৱনত ভালৰ কাৰণে কৰা কিছু কামৰ শুভ আৰম্ভণি আপোনালোকে এভইড কৰিলে শুভ হ'ব। 14 তাৰিখে অত্যন্ত শুভ দেখা গৈছে। যিকোনো শুভ কাম, প্ৰেমৰ মীমাংসা হওক, প্ৰেমৰ প্ৰস্তাৱ হওক, শিক্ষাৰ ক্ষেত্ৰত হওক, বিদ্যাৰ্থীৰ ক্ষেত্ৰত প্ৰাথমিক শিক্ষা হওক বা উচ্চ শিক্ষা হওক, ব্যৱসায়িক ক্ষেত্ৰত হওক বা বৈবাহিক সম্পৰ্কৰ ক্ষেত্ৰৰ পৰা হওক, তাৰপিছত আৰু সন্তানৰ ফালৰ পৰা হওক, প্ৰত্যেকটো ক্ষেত্ৰতো আপোনালোকৰ শুভ দেখা গৈছে। 15 আৰু 16 তাৰিখে যিসকলে যাত্ৰা কৰি ব্যৱসায় কৰে, যিসকলে নিজৰ আজীৱিকাত যাত্ৰাটো এনি টাইম জড়িত হৈ থাকে বা যিসকলে কম্পিটিশ্যন আদি কৰি থাকে বা যিসকলে এক্সাম আদিৰ লগত এনি টাইম জড়িত হৈ থাকে, তেওঁলোকৰ কাৰণে, খেলুৱৈসকলৰ বাবে, পৰাক্ৰম কৰা লোকসকলৰ বাবে শুভ দেখা গৈছে। তাৰপিছত 17 আৰু 18 তাৰিখে বৈবাহিক মীমাংসাৰ দিশৰ পৰা, সন্ধি কৰাৰ দিশৰ পৰা, কিবা নতুন প্লেনিং কৰা, ব্যৱসায়ৰ কিবা নতুন সন্ধি কৰা, নতুন কিবা মিটিং কৰা, তেনেকুৱা ধৰণৰ বস্তুবিলাকৰ কাৰণে শুভ দেখা গৈছে। একাউণ্ট আদিও আপোনালোকে অপেন কৰিব পাৰিব, শুভ দেখা গৈছে। লাষ্টৰ দিনটোত আপোনালোকে একো শুভ কাম নকৰিব, যেনে তেনে দিনটো পাৰ কৰিবলৈ চেষ্টা কৰিব, নিবেশ আৰু যাত্ৰাৰ পৰা একেবাৰে বাচি থাকিব আৰু পৰাপক্ষত নিজৰ মুখৰ বাণীও বেছিকৈ নিবেশ নকৰিব। সিংহ ৰাশিৰ লোকসকলৰ কাৰণে আহকচোন চাওঁ কি আছে। সিংহ ৰাশিৰ প্ৰথম দিনটো শুভ দেখা গৈছে। বিদ্যাৰ্থীৰ বাবে হওক বা যিসকলে ভাগ্য মানে বিদ্যাৰ্থীৰ লগতে যিসকলে নিজৰ ভাগ্যৰ সংযোগৰ কাৰণে ৰৈ থাকে, নিজৰ ভাগ্যৰ সংযোগৰ কাৰণে অপেক্ষা কৰি থাকে, তেওঁলোকৰ বাবে, যিসকলে নিজৰ জীৱনত পৰাক্ৰম কৰি আগবাঢ়িবলৈ চেষ্টা কৰিছে তেওঁলোকৰ বাবে, আৰু যিসকলে যাতায়াতৰ দ্বাৰা নিজৰ আজীৱিকা বা ব্যৱসায় কৰে তেওঁলোকৰ বাবে সকলো ফালৰ পৰা শুভ দেখা গৈছে। ব্যৱসায়িক ক্ষেত্ৰত মুভমেণ্টৰ কাৰণে, নিজ পৰাক্ৰমৰ কাৰণে অত্যন্ত শুভ দেখা গৈছে। 14 তাৰিখৰ দিনটো অশুভ দেখা গৈছে, অকণমান সাৱধান হ'ব, নিবেশ আদিৰ পৰা, বিবাদ আদিৰ পৰা অকণমান বাচি থাকিব বা গৃহক্লেশৰ সম্ভাৱনা দেখা গৈছে বা যিকোনো কামৰ শুভ আৰম্ভণি আপোনালোকে এইটো দিনত নকৰিব। 15 আৰু 16 তাৰিখৰ দিনকেইটা অত্যন্ত শুভ দেখা গৈছে। 15 আৰু 16 তাৰিখে আপোনালোকে যিকোনো শুভ কাম কৰিব পাৰিব, বিশেষকৈ প্ৰেম আৰু শিক্ষাৰ ক্ষেত্ৰত আপোনালোকে যিকোনো শুভ কাম কৰিব পাৰিব। 17 আৰু 18 তাৰিখৰ দিনকেইটা খেলুৱৈসকলৰ বাবে, প্ৰতিস্পৰ্ধাৰ লগত জড়িত হৈ থকা লোকসকলৰ বাবে অত্যন্ত শুভ দেখা গৈছে। বাকী বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা আৰু প্ৰেম সম্পৰ্কৰ ফালৰ পৰা বহুত বেছি শুভ নহয়, অকণমান সাৱধান হ'ব। 19 তাৰিখৰ দিনটো অত্যন্ত শুভ দেখা গৈছে। যিকোনো সন্ধি, যিকোনো মিটিং, যিকোনো শুভ আৰম্ভণি, বৈবাহিক ক্ষেত্ৰত কিবা মীমাংসা, যিকোনো ডিছকাশ্যনৰ বাবে অত্যন্ত শুভ দেখা গৈছে। কন্যা ৰাশিৰ লোকসকলৰ কাৰণে আহকচোন চাওঁ কি আছে। কন্যা ৰাশিৰ লোকসকলৰ প্ৰথম দিনটো মধ্যম দেখা গৈছে। মানসিক চিন্তা, অলপমান টেনচন, বৈবাহিক সম্পৰ্কৰ ক্ষেত্ৰত অলপ মতভেদ, অলপমান টেনচন দেখা গৈছে, গতিকে অলপ সাৱধান হ'ব। 14 তাৰিখৰ দিনটো মুভমেণ্টৰ কাৰণে, ব্যৱসায়িক ক্ষেত্ৰত পৰাক্ৰম কৰাৰ বাবে বা নিজ পৰাক্ৰমক ভালকৈ ইউজ কৰাৰ কাৰণে, নিজৰ
সৰ্বোচ্চ দি নিজৰ কাম সিদ্ধি কৰাৰ বাবে অত্যন্ত শুভ দেখা গৈছে। গতিকে এই দিনটোত যিসকলে ভালকৈ প্ৰচেষ্টা কৰিব, নিজৰ বিষয়ত থাকি, নিজৰ লাইনত থাকি ভালকৈ যিসকলে নিজৰ বিষয়টোক টাইম দিব, ভালকৈ ঘঁহিব পিহিব, তেওঁলোকৰ ছাকচেছ দেখা গৈছে। 15 আৰু 16 তাৰিখে অশুভ। আপোনালোকে যিকোনো শুভ আৰম্ভণি নকৰিব, যিকোনো আপোনালোকে বহুত দূৰত যাত্ৰাত যোৱা বা আপোনালোকে কিবা নিবেশ কৰা এনেকুৱা ধৰণৰ কামবিলাক বা যিকোনো আপোনালোকৰ কিবা ঝেমেলীয়া কাম আছে, মীমাংসা কৰিব লাগে, তেনেকুৱা ধৰণৰ বস্তুবিলাকৰ পৰা সদায় আঁতৰত থাকিব। 17 আৰু 18 তাৰিখৰ দিনকেইটা অত্যন্ত শুভ হ'ব। যিকোনো শুভ কাম আপোনালোকে যিকোনো লেনদেন, প্ৰেমৰ ক্ষেত্ৰত, শিক্ষাৰ ক্ষেত্ৰত, সন্তানৰ ক্ষেত্ৰত বা বৈবাহিক ক্ষেত্ৰত, সকলো ক্ষেত্ৰতে আপোনালোকৰ শুভ দেখা গৈছে। লাষ্টৰ দিনটো মধ্যম দেখা গৈছে। বিদ্যাৰ্থীসকলৰ বাবে, প্ৰতিস্পৰ্ধাৰ লগত জড়িত হৈ থকা লোকসকলৰ বাবে, খেলুৱৈসকলৰ বাবে অত্যন্ত শুভ দেখা গৈছে। তুলা ৰাশিৰ লোকসকলৰ প্ৰথম দিনটো অত্যন্ত শুভ দেখা গৈছে। যিকোনো শুভ কাম, যিকোনো সন্ধি, যিকোনো লেনদেন আপোনালোকে কৰিব পাৰিব। দ্বিতীয় দিনটি অলপমান মধ্যম দেখা গৈছে। বৈবাহিক ক্ষেত্ৰত বহুত বেছি শুভ নহয়, প্ৰেমৰ ক্ষেত্ৰতো বহুত বেছি শুভ নহয়, অলপ সাৱধান হ'ব। বাকী এনে ঠিকে দেখা গৈছে। মানসিক চিন্তা, ক্লেশ অলপ বনিছে। 15 আৰু 16 তাৰিখৰ দিনকেইটা অত্যন্ত শুভ দেখা গৈছে। পৰাক্ৰম কৰাৰ বাবে, নিজৰ ব্যৱসায়ত মুভমেণ্ট কৰাৰ বাবে, বিদ্যাৰ্থীসকলৰ বাবে, সকলো তেনেকুৱা ধৰণৰ লোক যিসকলে দিনৰ দিনটো কিবা এটা নিজ বিষয়ত লাগি থাকে বা ঘঁহি পিহি থাকে নিজৰ বিষয়টো, তেনেকুৱা ধৰণৰ সকলো কামৰ বাবে, আৰু যিসকলে ব্যৱসায়ত দিনটো লাগি থাকি আয় কৰিম বুলি ভাবে, তেওঁলোকৰ বাবে সকলো পক্ষত শুভ দেখা গৈছে। 17 আৰু 18 তাৰিখৰ দিনকেইটা অশুভ দেখা গৈছে। সাৱধানে থাকিব, নিবেশ আদিৰ পৰা বিৰত থাকিব। লগতে আপোনালোকে মীমাংসা আদিৰ পৰা কিবা যদি ঝেমেলীয়া, কিবা যদি বিবাদ সম্পন্ন বস্তু আছে, সেইবিলাকৰ পৰা আপোনালোকে দূৰত থাকিব। 19 তাৰিখৰ দিনটোত আপোনালোকে বহুত শুভ। যিকোনো শুভ কাম, যিকোনো লেনদেন, যিকোনো আপোনালোকৰ লগত জড়িত, আপোনালোকৰ ঘৰখনৰ লগত জড়িত যিকোনো শুভ কাম, বিশেষকৈ আপোনালোকৰ লগত নিজৰ লগত জড়িত শুভ কামসমূহ আপোনালোকে কৰিব পাৰিব। বৃশ্চিক ৰাশিৰ লোকসকলৰ বাবে আহকচোন চাওঁ কি আছে। প্ৰথম দিনটো একদম অশুভ। যাত্ৰা আৰু নিবেশৰ পৰা বাছি থাকিব। পৰাপক্ষত নিজৰ বাণীও বেছিকৈ নিবেশ নকৰিব, কিন্তু বিশেষকৈ মই সদায় জোৰ দিওঁ যাত্ৰা আৰু পইচা নিবেশ কৰা, এই দুটাত মই বেছি জোৰ দিওঁ, কাৰণ সেই দুটাৰ পৰা বেছি সংখ্যক ক্ষতি হোৱাৰ সম্ভাৱনা থাকে। 14 তাৰিখৰ দিনটো অত্যন্ত শুভ দেখা গৈছে। যিকোনো শুভ কাম আপোনালোকে, যিকোনো লেনদেন, যিকোনো সন্ধি আদি আপোনালোকে কৰিব পাৰিব। 15 আৰু 16 তাৰিখৰ দিনকেইটা প্ৰেম সম্পৰ্কৰ ফালৰ পৰা আৰু বৈবাহিক সম্পৰ্কৰ ফালৰ পৰা বহুত বেছি শুভ নহয়, বাকী মধ্যমীয়া দেখা গৈছে। 17 আৰু 18 তাৰিখৰ দিনকেইটাত আপোনালোকে পৰাক্ৰমৰ কাৰণে, ব্যৱসায়ত মুভমেণ্ট কৰাৰ বাবে, বিদ্যাৰ্থীসকলৰ বাবে, যিসকলে দিনৰ দিনটো শাৰীৰিক পৰাক্ৰম কৰে, তেওঁলোকৰ বাবে অত্যন্ত শুভ দেখা গৈছে। লাষ্টৰ দিনটোত আপোনালোক সাৱধান হ'ব, নিবেশ নকৰিব, দূৰযাত্ৰা আপোনালোকে নকৰিব, আৰু নিজৰ লগত জড়িত যিকোনো শুভ কাম আপোনালোকে এই দিনটোত নকৰিব, এভইড কৰি চলিব। ধনু ৰাশিৰ লোকসকলৰ কাৰণে আহকচোন চাওঁ কি আছে। ধনু ৰাশিৰ লোকসকলৰ প্ৰথম দিনটো অত্যন্ত শুভ। বিদ্যাৰ ক্ষেত্ৰত হওক, সন্তানৰ ক্ষেত্ৰত হওক, প্ৰেম সম্পৰ্কৰ ফালৰ পৰা হওক, সকলো দিশৰ পৰা শুভ দেখা গৈছে। ছেকেণ্ড দিনটো অত্যন্ত অশুভ। যাত্ৰা নকৰিব, নিবেশ নকৰিব, পৰাপক্ষত বাণীও ভাবি চিন্তি নিবেশ কৰিব। যিকোনো ঝেমেলাত আপোনালোকে পৰাৰ সম্ভাৱনা দেখা গৈছে। মাথাৰ বিষ আদি, টেনশ্যন আদি, দুৰ্ঘটনা আদিৰ সম্ভাৱনা দেখা গৈছে, অকণমান সাৱধান হ'ব। 15 আৰু 16 তাৰিখে অত্যন্ত শুভ। যিকোনো শুভ কাম, যিকোনো সন্ধি, যিকোনো লেনদেন আপোনালোকে কৰিব পাৰিব। বৈবাহিক ক্ষেত্ৰত যদি কিবা মীমাংসা আছে, তেনেকুৱা ধৰণৰ কামবিলাকো আপোনালোকে কৰিব পাৰিব। ক'ৰবাত যদি ফুৰিবলৈ যাব লগা আছে, আপোনালোকে যাব পাৰিব। 17 আৰু 18 তাৰিখৰ দিনটো মধ্যম দেখা গৈছে। বৈবাহিক সম্পৰ্কৰ ফালৰ পৰা আৰু প্ৰেম সম্পৰ্কৰ ফালৰ পৰা বহুত বেছি শুভ বুলি ক'ব নোৱাৰি, অলপ সাৱধান হ'ব। বাকী ক্ষেত্ৰত মধ্যম দেখা গৈছে। মানসিক চিন্তা বনি থাকিব, গতিকে অলপ সাৱধান হ'ব। লাষ্টৰ দিনটো পৰাক্ৰম কৰাৰ বাবে, বিদ্যাৰ্থীৰ বাবে, খেলুৱৈসকলৰ বাবে, যিসকলে নিজে শাৰীৰিক পৰাক্ৰম কৰি দিনটোত কিবা এটা উপাৰ্জন কৰে বা মানসিক পৰাক্ৰম কৰি কিবা উপাৰ্জন কৰে, যাতায়াত কৰি ব্যৱসায় কৰে, আজীৱিকা কৰে, তেওঁলোক সকলো লোকসকলৰ বাবে শুভ দেখা গৈছে। মকৰ ৰাশিৰ লোকসকলৰ বাবে আহকচোন চাওঁ কি আছে। মকৰ ৰাশিৰ প্ৰথম দিনটো মধ্যম বুলি ক'ব লাগিব। ব্যৱসায়িক ক্ষেত্ৰত সাল সলনি, কিবা লেনদেন, নতুন নিবেশ, নতুন আইডিয়া এপ্লাই আপোনালোকে নকৰিব, এইটো অকণমান এভইড কৰি চলিব। 14 তাৰিখৰ দিনটোত যিকোনো শুভ কাম আপোনালোকে কৰিব পাৰিব। যিকোনো শুভ কাম
আপোনাৰ লগত জড়িত যিকোনো শুভ কাম আপোনালোকে কৰিব পাৰিব 15 আৰু 16 তাৰিখে সাৱধান হ'ব নিবেশ নকৰিব যাত্ৰা নকৰিব আপোনালোকৰ কাৰণে শুভ হ'ব মীমাংসা আদি নকৰিব কাৰোবাৰ লগত বিবাদ আদিত লিপ্ত নহব আপোনালোকৰ বাবে শুভ হ'ব 17 আৰু 18 তাৰিখৰ দিনকেইটা বহুত শুভ যিকোনো শুভ কাম যিকোনো লেনদেন আপোনালোকে যিকোনো সন্ধি কৰবাত যোৱা সকলোবোৰ কাম আপোনালোকে কৰিব পাৰিব 19 তাৰিখৰ দিনটো লাষ্টৰ দিনটো মধ্যম দেখা গৈছে ব্যৱসায়িক ক্ষেত্ৰত ঠিকে আছে বহুত বেয়া নহয় কিন্তু বৈবাহিক সম্পৰ্কৰ ফালৰ পৰা আৰু প্ৰেম সম্পৰ্কৰ ফালৰ পৰা বহুত বেছি শুভ নহয় কুম্ভ ৰাশিৰ লোকসকলৰ কাৰণে আহকচোন চাও কি আছে কুম্ভ ৰাশিৰ প্ৰথম দিনটো অত্যন্ত শুভ দেখা গৈছে যিকোনো শুভ কাম আপোনাৰ লগত জড়িত যিকোনো শুভ কাম আপোনালোকে কৰিব পাৰিব সেকেন্ড দিনটো ব্যৱসায়িক ক্ষেত্ৰত আপোনালোকে লেনদেন কৰাৰ বাবে নতুন আইডিয়া আদি এপ্লাই কৰাৰ বাবে শুভ নহয় সন্ধি আদি কৰাৰ বাবে মিটিং আদি কৰাৰ বাবে শুভ নহয় যিকোনো আইডিয়া এপ্লাই কৰাৰ বাবে শুভ নহয় 15 আৰু 16 তাৰিখে সকলো কামৰ বাবে শুভ দেখা গৈছে শুভ সংযোগ বনিছে যিকোনো আপোনালোকে কিবা শুভ আৰম্ভণি নতুনকৈ কথা পতা নতুন আইডিয়া এপ্লাই কৰা গুটেইবিলাক কাম আপোনালোকে কৰিব পাৰিব 17 আৰু 18 তাৰিখে নিবেশ নকৰিব যাত্ৰা এভয়েড কৰি চলিব পৰাপক্ষত ঘৰৰ আশে-পাশে থাকিব পৰাপক্ষত ঘৰত থাকিবলৈ চেষ্টা কৰিব অশুভ দেখা গৈছে এক্সিডেন্ট আদিৰ সম্ভাৱনা যিকোনো সৰুকুৰা হলেও দুৰ্ঘটনাৰ সম্ভাৱনা দেখা গৈছে গতিকে অলপ সাৱধান হোৱাটো আপোনালোকৰ বাবে ভাল হ'ব 19 তাৰিখৰ দিনটো একদম শুভ যিকোনো শুভ কাম আপোনালোকে সন্ধি আদি নতুন আইডিয়া এপ্লাই কৰা নতুন কোনোবা মানুহক লগ কৰা ব্যৱসায়িক কিবা কথা পতা সকলো ধৰণৰ কামবিলাক আপোনালোকে লেনদেন কৰিব পাৰিব মীন ৰাশিৰ লোকসকলৰ কাৰণে প্ৰথম দিনটো একদম অশুভ প্ৰথম দিনটোত একদম সাৱধান হ'ব যাত্ৰা আদিৰ পৰা আপোনালোকে বিৰত থাকিব নিবেশ আদিৰ পৰা বিৰত থাকিব নিজৰ বাণীত কন্ট্ৰোল ৰাখিব যিকোনো কথা যতত কৈ পেলাই আপোনালোকৰ বাবে অসুবিধাৰ সৃষ্টি হ'ব পাৰে তাৰ পিছত 14 তাৰিখৰ দিনটো অত্যন্ত শুভ দেখা গৈছে যিকোনো দৃষ্টিৰ ফালৰ পৰা আপোনালোকৰ শুভ দেখা গৈছে তাৰ পিছত 15 আৰু 16 তাৰিখৰ দিনকেইটা ব্যৱসায়িক ক্ষেত্ৰত ভাল নহয় যেনে তেনে দিনটো পাৰ হ'বলৈ দিব একো নতুন আইডিয়া এপ্লাই কৰা সালসলনি কৰা আদি কামবিলাক আপোনালোকে ব্যৱসায়িক ক্ষেত্ৰত নকৰিব তাৰ পিছত 17 আৰু 18 তাৰিখ অত্যন্ত শুভ দেখা গৈছে সকলো দিশৰ পৰা আপোনাৰ নিজৰ লগত জড়িত সকলো দিশৰ পৰা সকলো দিশে শুভ দেখা গৈছে যিকোনো কাম আপোনালোকে কৰিব পাৰিব লাষ্টৰ দিনটো একেবাৰে অশুভ দেখা গৈছে বিশেষকৈ যাত্ৰা আৰু নিবেশ আপোনালোকে নকৰিব আৰু মানসিক চিন্তা দেখা গৈছে গতিকে সকলো দিশে সাৱধানে চলিলে আপোনালোকৰ শুভ হ'ব তেতিয়াহলে দৰ্শকসকল আমি জানিলো সাপ্তাহিক ৰাশিফল প্ৰত্যেকটো ৰাশিৰ বিষয়ে গতিকে ভিডিওটো যদি ভাল লাগে লাইক কৰিব সাবস্ক্ৰাইব কৰিব আৰু চেনেলটো যদি দৰকাৰী বুলি ভাবে আগুৱাই নিব ধন্যবাদ